গ্রামার জ্ঞানের আজির এই প্রস্তুতিত আদরণি জানাইছো। গ্রামার জ্ঞান চ্যানেলটিত ইতিমধ্যে জিন পিয়াজের কগনিটিভ ডেভেলপমেন্ট থিওরির যিবোৰ টার্মবোৰ আছে, লগতে যি চারিটা স্টেজ আছে তার উপর সমুখে অসমেত আলোকপাত করে ভিডিও আগবঢ়া হয়েছে। সেই ভিডিও সমূহ যদি চাই লওয়া যায় তেতিয়াহলে এই ডেভেলপমেন্ট থিওরির পর আহিবলগা যিবোৰ প্রশ্নবোৰ থাকিব সেইবোৰ আলোচনা করবলে আমার সহজ হব। জিন পিয়াজের যে কগনিটিভ ডেভেলপমেন্ট থিওরি আছে তার উপর দুটা ইম্পর্টেন্ট এমসিকিউজ লৈ আজি এই ভিডিওটো আপোনালোকলৈ আগবঢ়াইছো। তেতিয়াহলে আরম্ভ করছো আজির প্রথম প্রশ্নটি। প্রথম প্রশ্ন খুঁজেছে, হোয়াট টার্ম ফ্রেজ ডাজ পিয়াজে ইউজ ফর মেন্টাল স্ট্রাকচার, হুইচ আর দ্য বিল্ডিং ব্লকস অফ থিঙ্কিং। অর্থাৎ মেন্টাল স্ট্রাকচার যাক বিল্ডিং ব্লকস অফ থিঙ্কিং বলে কোয়া হয়েছে, ইয়াত পিয়াজে তা কি নাম দিছিলে, সেই প্রশ্নটি ইয়াত খোঁজা আছে। আর চারিটা অপশন দিছে, জিন, মেচুরেশন ব্লকস, স্কিমাজ আর জোনস অফ ডেভেলপমেন্ট। আমি পিয়াজের থিওরি অসমিয়া সমু আলোকপাত করে আগড়া ফার্স্ট পার্ট যেটা দিয়া আছে গ্রামার জ্ঞানত, তাত আমি পাইছিলো যে পিয়াজের থিওরির স্পেশাল টার্মবোর যত নাকি স্কিমা, এসিমিলেশন, একমোডেশন, এডাপ্টেশন, ইকুইলিব্রিয়াম আদির বিষয়ে আমি আলোচনা করেছিলো, জানিছিলো। আমি যেনেকৈ ভাবু, যি চিন্তা আমার মনত থাকে তার একটা মেন্টাল পিকচার বা মানসিক প্রতিচ্ছবি এটা আমার মনত সৃষ্টি হয়ে থাকে, যাক পিয়াজে স্কিমা বলে কৈছিলে। গতিকে ইয়াতে মেন্টাল স্ট্রাকচার, হুইচ আর দ্য বিল্ডিং ব্লকস অফ থিঙ্কিং বলে যেটি কোয়া হয়েছে, ইয়াক পিয়াজে নাম দিছিলে স্কিমা বলে। গতিকে এক নম্বর প্রশ্নটির উত্তর হব স্কিমা। দুই নং প্রশ্ন আছে, একর্ডিং টু জিন পিয়াজে এডাপ্টেশন টেক্স প্লেস থ্রু, অর্থাৎ জিন পিয়াজের মধ্যে এডাপ্টেশন টু কিহর যোগেদি হয়। চারিটা অপশন দিয়া আছে, এসিমিলেশন, একমোডেশন, এক্সপেরিয়েন্সেস, বোথ এ এন্ড বি, অর্থাৎ এসিমিলেশন আর একমোডেশন দুইটাই। এতিয়া এডাপ্টেশনত আমি দুটা টার্ম পাইছিলো, এটা হয়েছিল এসিমিলেশন আর আনটো হয়েছে একমোডেশন। এসিমিলেশন মানে আমি পাইছিল যে লড়া ছোৱালীৰ যি প্ৰিভিয়াস নলেজ বা আগতীয়া জ্ঞান থাকে, যি স্কিমাবোৰ তেওঁলোকৰ মনত অলৰেডি থাকে, সেইবোৰৰ সহায়ত সন্মুখত থকা সমস্যা বা পৰিস্থিতিক লড়া ছোৱালীয়ে সমাধান কৰিবলৈ চেষ্টা কৰে, ইয়াক আমি এসিমিলেশন বুলি পাইছিলোঁ। আৰু পাইছিলোঁ যে প্ৰিভিয়াস নলেজৰ সহায়ত যদি কোনো প্ৰব্লেমৰ সমাধান সূত্ৰ তেওঁলোকে উলিয়াব নোৱাৰে, তেন্তে লড়া ছোৱালীৰ যি নিজৰ কগনিটিভ স্কিমা বা ষ্ট্ৰাকচাৰ থাকে সেইবোৰক তেওঁলোকে পৰিৱৰ্তন কৰে বা মডিফিকেশ্যন কৰে, আৰু যাক আমি একমোডেশন বুলি পাইছিলো। আৰু পিয়াজের থিওরিত এডাপ্টেশনত দুইটা প্রসেস সংলগ্ন হৈ থাকে, আৰু এই এডাপ্টেশনৰ দ্বাৰা লৰা ছোৱালীৰ কগনিটিভ ডেভেলপমেন্ট হয় বুলি কৈছিলে। গতিকে এডাপ্টেশনটো এসিমিলেশন আৰু একমোডেশন দুইটা প্ৰক্ৰিয়াৰ যোগেদি হয়, গতিকে এনসারটো হ'ব বোথ এ এণ্ড বি, ডি নম্বৰটো। তিনি নং প্রশ্নত খুঁজেছে, একর্ডিং টু জিন পিয়াজে হুইচ ওয়ান অফ দ্য ফলোয়িং ফ্যাক্টর্স প্লেজ এন ইম্পর্টেন্ট রোল ইন ইনফ্লুয়েন্সিং ডেভেলপমেন্ট, অর্থাৎ তলর কোনটো ফ্যাক্টরে ডেভেলপমেণ্টত গুৰুত্বপূৰ্ণ ভূমিকা লয় বা ডেভেলপমেণ্টক প্ৰভাৱিত কৰে বুলি কোৱা আছে। আৰু চাৰিটা অপশ্যন দিছে, এক্সপেৰিয়েঞ্চেছ উইথ দ্য ফিজিকেল ৱৰ্ল্ড, ইমিটেশ্যন, ৰিইনফৰ্চমেণ্ট, লেংগুৱেজ। ইয়াৰে যিটো এ অপশ্যনটো আছে, বাহিৰৰ এনভাইৰমেণ্টত ল'ৰা ছোৱালীয়ে যি সঁহাৰি জনায় তাৰ দ্বাৰা ল'ৰা ছোৱালীয়ে অভিজ্ঞতা পায়, জ্ঞান পায়, আৰু তাৰ ডেভেলপমেণ্টৰ ওপৰতে বেছি প্ৰভাৱ থাকে বুলি পিয়াজীয়ে কৈছিলে। নিজৰ আশে পাশে থকা এনভাইৰমেণ্টৰ ওপৰত ৰেছপণ্ড কৰি নিজৰ প্ৰব্লেমক তেওঁলোকে ল'ৰা ছোৱালীবোৰে সমাধান কৰে নিজৰ স্কিমাবোৰৰ সহায়ত, প্ৰিভিয়াছ নলেজৰ সহায়ত, আৰু তাৰ দ্বাৰা ল'ৰা ছোৱালীৰ কগনিটিভ ডেভেলপমেণ্ট হয় বুলি কৈছিলে। গতিকে দ্য ফেক্টৰ হুইচ প্লেইজ এন ইম্পৰ্টেণ্ট ৰোল ইন ইনফ্লুয়েঞ্চিং ডেভেলপমেণ্ট, সেইটো হৈছে এক্সপেৰিয়েঞ্চেছ উইথ দ্য ফিজিকেল ৱৰ্ল্ড, অৰ্থাৎ বাহিৰৰ পৃথিৱীৰ সৈতে পোৱা অভিজ্ঞতাবোৰে ডেভেলপমেণ্টক খুবেই প্ৰভাৱিত কৰে। গতিকে এনচাৰটো হ'ব এ নম্বৰটো। নেক্সট প্ৰশ্নটো, ইন দ্য কনটেক্সট অফ লেংগুৱেজ ডেভেলপমেণ্ট হুইচ অফ দ্য ফলোয়িং এৰিয়াজ ৱাজ আণ্ডাৰ এষ্টিমেটেড বাই পিয়াজে, অৰ্থাৎ লেংগুৱেজ ডেভেলপমেণ্টত পিয়াজে কোনটো ফেক্টৰক, তলৰ কোনটো ফেক্টৰক অৱহেলা কৰিছিল বুলি চাৰিটা অপশ্যন দিয়া আছে, ইগোচেণ্ট্ৰিক স্পীচ, হেৰেডিটি, ছ'চিয়েল ইণ্টাৰেক্ট আৰু এক্টিভ কনষ্ট্ৰাকশ্যন বাই চাইল্ড। অৰ্থাৎ পিয়াজে তেওঁৰ যিটো থিয়ৰি আগবঢ়াইছে তাত ল'ৰা ছোৱালীৰ বিকাশৰ ক্ষেত্ৰত, ভাষাৰ বিকাশৰ ক্ষেত্ৰত ছ'চিয়েল ইণ্টাৰেক্টক একেবাৰে প্ৰাধান্য দিয়া নাছিলে, কিন্তু লেংগুৱেজ ডেভেলপমেণ্টত ল'ৰা ছোৱালীৰ ছ'চিয়েল ইণ্টাৰেকশ্যন অতি গুৰুত্বপূৰ্ণ বুলি ভাইগোষ্ঠীয়ে কৈছিলে। আমি যিবোৰ কথা কওঁ সেয়া আশে পাশে থকা সমাজৰ ব্যৱস্থাবোৰৰ পৰাই আমি শিকোঁ, কিন্তু পিয়াজে ইয়াক একেবাৰে গুৰুত্ব দিয়া নাছিলে। গতিকে লেংগুৱেজ ডেভেলপমেণ্টৰ ক্ষেত্ৰত ছ'চিয়েল ইণ্টাৰেকশ্যন যিটো থাকে তাৰ গুৰুত্বৰ ওপৰত পিয়াজে গুৰুত্বক আণ্ডাৰ এষ্টিমেট কৰিছিলে, অৱজ্ঞা কৰিছিলে, অৱহেলা কৰিছিল। গতিকে এনচাৰটো অৱশ্যেই। পাঁচ নং প্ৰশ্ন সুধিছে, হুইচ অফ দ্য ফলোয়িং ষ্টেটমেণ্ট ইজ ইনকাৰেক্ট এবাউট জিন পিয়াজেৰ থিয়ৰি, জিন পিয়াজেৰ থিয়ৰিত
তলত দিয়া কোনটো স্টেটমেন্ট শুদ্ধ বুলি চারিটা অপশন দিয়া আছে। পিয়াজে প্রপোজ ফাইভ স্টেজেস, দ্য স্টেজেস আর ইনভেরিয়েন্ট হুইচ মিন্স ডেট নো স্টেজ ক্যান বি স্কিপড, দ্য সিকুয়েন্স অফ দ্য স্টেজেস ক্যান ভেরি একর্ডিং টু দ্য কালচারেল কনটেক্সট, আর পিয়াজে আর্গুজ ডেট ইনস্টিড অফ প্রোগ্রেসিং থ্রু স্টেজেস কগনিটিভ ডেভেলপমেন্ট ইজ কন্টিনিউয়াস। ইয়াত যিটো বি অপশনটো দিয়া আছে, দ্য স্টেজেস আর ইনভেরিয়েন্ট হুইচ মিন্স ডেট নো স্টেজ ক্যান বি স্কিপড, এই স্টেটমেন্টটো অনুসৰি কোনো এটা ষ্টেজ ল'ৰা ছোৱালীয়ে এৰি নাযায় বা যাব নোৱাৰে। প্ৰথম ষ্টেজৰ পৰা চিধাই আমি থাৰ্ড ষ্টেজত কেতিয়াও গৈ পাব নোৱাৰোঁ, গতিকে ষ্টেজবোৰ আমি এটা এটাকৈ পাৰ হৈ যাব লগা হয়। গতিকে ষ্টেজবোৰ ইনভেৰিয়েণ্ট বা অপৰিৱৰ্তনীয় বুলি কোৱা এই বি ষ্টেটমেণ্টটো কগনিটিভ ডেভেলপমেণ্টৰ ক্ষেত্ৰত শুদ্ধ ষ্টেটমেণ্ট হ'ব, গতিকে শুদ্ধ উত্তৰটো হ'ব বি। ছয় নং প্ৰশ্ন মতে দ্য কনচেপ্ট অফ কনজাৰ্ভেশ্যন এজ প্ৰপ'জড বাই জিন পিয়াজে মিন্স ডেট, অৰ্থাৎ জিন পিয়াজেৰ প্ৰস্তাৱিত কনচেপ্ট অফ কনজাৰ্ভেশ্যনে কি বুজায় বুলি চাৰিটা অপশ্যন দিয়া আছে। ইট ইজ ইম্পৰ্টেণ্ট টু প্ৰটেক্ট ৱাইল্ড লাইফ এণ্ড ফৰেষ্ট, চাৰ্টেইন ফিজিকেল প্ৰপাৰ্টিজ ৰিমেইন চেম ইভেন ৱেন আউটৱাৰ্ড এপিয়াৰেঞ্চেছ চেঞ্জেছ, টেকিং দ্য পাৰ্স্পেক্টিভ অফ আদাৰ্ছ ইন টু কনচিডাৰেশ্যন ইজ এন ইম্পৰ্টেণ্ট এবিলিটি, আৰু ওৱান কেন এৰাইভ এট দ্য কাৰেক্ট কনক্লুজন বাই চিষ্টেমেটিকেলি টেষ্টিং হাইপ'থেছিছ। অৰ্থাৎ জিন পিয়াজের চারিটা স্টেজের দুই নং স্টেজ যেটা আসলে প্রি অপারেশনাল স্টেজ, তাত আমি পাইছিল যে লড়া ছোৱালীর ক্ষেত্র দুটা ইম্পর্টেন্ট কগনিটিভ এবিলিটি রিভার্সেবিলিটি আর কনজারভেশন দুটা এবসেন্ট থাকে। অর্থাৎ রিভার্সেবিলিটি মানে বিপরীতমুখী চিন্তা, লড়া ছোৱালীয়ে বিপরীত ফালের পর চিন্তা করব নয়, সেই যেটু গুণ থাকে রিভার্সেবিলিটি সেইটা না থাকে, আর কনজারভেশন না থাকে বলে কৈছিলে। কনজারভেশন মানে হয়েছে যদি কোনো বস্তুর বাহ্যিক আকার সলনি যদিও হয় তার ফলত পরিমাণের উপর তার কোনো প্রভাব নপরে, তাক বুঝিব পৰা ক্ষমতাটো তেওঁলোকৰ নাথাকে, ল'ৰা ছোৱালীয়ে বুজিব পৰা সেই ক্ষমতাটো এবচেণ্ট থাকে বুলি ক'ব বিচাৰিছিল। গতিকে দুই নং যিটো বি নম্বৰ যিটো অপশ্যন দিয়া আছে, চাৰ্টেইন ফিজিকেল প্ৰপাৰ্টিজ ৰিমেইন চেম ইভেন ৱেন আউটৱাৰ্ড এপিয়াৰেঞ্চেছ চেঞ্জেছ, অৰ্থাৎ বাহিৰা আকৃতি সলনি হ'লেও যে পৰিমাণটো একে থাকে, এই কথাটো কনচেপ্ট অফ কনজাৰ্ভেশ্যনে সূচাইছে। গতিকে শুদ্ধ উত্তৰটো হ'ব বি নম্বৰটো। সাত নং প্ৰশ্নত সুধিছে যে একৰ্ডিং টু জিন পিয়াজেৰ থিয়ৰি চিলড্ৰেন লাৰ্ণ বাই, অৰ্থাৎ জিন পিয়াজেৰ থিয়ৰি মতে ল'ৰা ছোৱালীয়ে কেনেকৈ শিকে। চাৰিটা অপশ্যন দিয়া আছে, প্ৰচেছ অফ এডেপ্টেশ্যন, স্কেফল্ডিং প্ৰভাইডেড বাই মোৰেবল মেম্বাৰ্ছ অফ দ্য ছ'চাইটি, চেঞ্জিং দিয়াৰ বিহেভিয়াৰ ৱেন অফাৰ্ড এপ্ৰপ্ৰিয়েট ৰিৱাৰ্ডছ, মেমৰাইজিং ইনফৰমেশ্যন বাই পেয়িং ডিউ এটেনশ্যন। আমি দুই নম্বৰ প্ৰশ্নটো আমি এডেপ্টেশ্যনৰ বিষয়ে পাইছিলোঁ, গতিকে ইয়াতো আমি জানিব লাগিব প্ৰচেছ অফ এডেপ্টেশ্যন যিটো আছে এইটো মানে আমি দুটা টাৰ্ম ইয়াত পাইছিলোঁ, এছিমিলেশ্যন আৰু একমডেশ্যন। যে এছিমিলেশ্যন মানে হৈছে ল'ৰা ছোৱালীয়ে যি প্ৰিভিয়াছ নলেজ আগতীয়া জ্ঞান ল'ৰা ছোৱালীবোৰৰ থাকে, যি স্কীমাবোৰ তেওঁলোকৰ মনত অলৰেডি থাকে, সেইবোৰৰ সহায়ত তেওঁলোকে সন্মুখত থকা সমস্যাবোৰক পৰিস্থিতিৰাজিক তেওঁলোকে সমাধান কৰে। কিন্তু প্ৰিভিয়াছ নলেজৰ দ্বাৰা যদি কোনো সমস্যাৰ সমাধান তেওঁলোকে কৰিব নোৱাৰে, তেন্তে ল'ৰা ছোৱালীয়ে নিজৰ সেই কগনিটিভ স্কীমা বা যিবোৰ ষ্ট্ৰাকচাৰবোৰ থাকে সেইবোৰক তেওঁলোকে পৰিৱৰ্তন কৰে, মডিফিকেশ্যন কৰে, সংগঠন কৰে, আৰু যাক একমডেশ্যন বুলি কৈছিলোঁ। আৰু পিয়াজেৰ তেওঁৰ থিয়ৰিত কৈছিল যে এডেপ্টেশ্যনত দুয়োটা প্ৰচেছ সংলগ্ন হৈ থাকে, এছিমিলেশ্যন আৰু একমডেশ্যন, আৰু এই এডেপ্টেশ্যনৰ দ্বাৰাই ল'ৰা ছোৱালীয়ে শিকে, তেওঁলোকৰ কগনিটিভ ডেভেলপমেণ্ট হয়। গতিকে একৰ্ডিং টু জিন পিয়াজে চিলড্ৰেন লাৰ্ণ বাই প্ৰচেছ অফ এডেপ্টেশ্যন, এইটো শুদ্ধ উত্তৰ হ'ব। নাম্বাৰ এইটত সুধিছে যে পিয়াজে প্ৰপ'জেছ ডেট দ্য প্ৰি অপাৰেশ্যনেল চিলড্ৰেন আৰ আনএবল টু কনজাৰ্ভ, হি এট্ৰিবিউট দিছ ইনএবিলিটি টু হুইচ ওৱান অফ দ্য ফলোয়িং ফেক্টৰ্ছ, অৰ্থাৎ প্ৰি অপাৰেশ্যনেল ষ্টেজৰ ল'ৰা ছোৱালীৰ যি এবিলিটি থাকে কনজাৰ্ভেশ্যনৰ সেয়া এবচেণ্ট থাকে, কোনটো ফেক্টৰৰ বাবে বা কি ক্ষমতা নথকাৰ বাবে তেওঁলোকে কনজাৰ্ভেশ্যন কৰিব নোৱাৰে বুলি আমাক সুধিছে। কনজাৰ্ভেশ্যন যিটো আমি পাইছিলোঁ যে কেৱল আকৃতি সলনি হ'লেই যে পৰিমাণ সলনি নহয় সেইটো ল'ৰা ছোৱালীয়ে নুবুজে, গতিকে সেই কনজাৰ্ভেশ্যন এবিলিটি তেওঁলোকৰ নাথাকে। আচলতে ল'ৰা ছোৱালীৰ ক্ষেত্ৰত ৰিভাৰ্চেবিলিটি বা বিপৰীতমুখী চিন্তা ক্ষমতা তেওঁলোকৰ এবচেণ্ট থাকে, তেওঁলোকে বুজি নাপায় যে থিংছ কেন বি ডান কেন অলছ' বি আনডান। গতিকে যিটো ৰিভাৰ্চেবিলিটি যিটো ক্ষমতা থাকে, যেনে ধৰক আমি পাইছিলোঁ যে গুঠি লোৱা আটা যদি আটাৰ বল এটা যদি চেপেটা কৰি দিয়া যায় তেতিয়াহ'লে সেই চেপেটা কৰা আটাটোৰ পৰা আকৌ বল বনাব নোৱাৰি বুলি তেওঁলোকে ভাবে। বা ল'ৰা ছোৱালী যদি কোনোবা ছোৱালীজনীক সৰু ছোৱালীক যদি সোধা হয় যে তোমাৰ কোনোবা বাইদেউ আছে নেকি, তাই ক'ব যে আছে, কিন্তু আকৌ যদি সোধা হয় যে বাইদেউৰ ভণ্টি আছে নেকি, তেতিয়াহ'লে তাই ক'ব নোৱাৰে যে তাই বাইদেউৰ ভণ্টি হয়। গতিকে এই ৰিভাৰ্চেবিলিটি যিটো থাকে, বিপৰীতমুখী চিন্তা তেওঁলোকে কৰিব নোৱাৰে, সেই ৰিভাৰ্চেবিলিটি নথকাৰ কাৰণে তেওঁলোকে কনজাৰ্ভেশ্যনো কৰিব নোৱাৰে। গতিকে কনজাৰ্ভেশ্যন ইনএবিলিটিৰ মুখ্য কাৰণটো হৈছে ই ৰিভাৰ্চেবিলিটি অফ থট, যিটো ডি অপশ্যনটো দিয়া আছে এইটো শুদ্ধ হ'ব। ইয়াত পাৰ্চনেল ফেবল, লেক অফ হাই লেভেল এবষ্ট্ৰেক্ট ৰিজনিং আৰু ইনএবিলিটি অফ হাইপথেটিকেল ডিডাক্টিভ ৰিজনিং, এই তিনিটা ভুল। গতিকে কনজাৰ্ভেশ্যন ইনএবিলিটিটো ই ৰিভাৰ্চেবিলিটি অফ থটৰ কাৰণে হয়। নাম্বাৰ নাইন, হুইচ অফ দ্য ফলোয়িং ষ্টেজ একৰ্ডিং টু এজ ইজ কাৰেক্টলি মেজড,
অর্থাৎ জিন পিয়াজে চারিটা স্টেজটো বয়স অনুসৰি আছিলে, গতিকে বয়স বয়স মতে তলৰ কোনটো স্টেজ শুদ্ধকে দিয়া আছে বুলি চারিটা স্টেজ ইয়াত আগবঢ়োৱা হৈছে। বয়সৰ সৈতে আমি পাইছিলোঁ যে সেন্সৰি মটৰ স্টেজটো 0-2 ইয়াৰ্ছ থাকে, প্রি অপারেশনাল স্টেজটো 2-7 ইয়াৰ্ছ, আকৌ কংক্রিট অপারেশনাল স্টেজটো 7-11 ইয়াৰ্ছ আৰু ফৰ্মেল অপারেশনাল স্টেজটো 11 এণ্ড এবভ ইয়াৰ্ছ। এতিয়া ইয়াত যিটো দিয়া আছে কংক্রিট অপারেশনাল স্টেজ, এইটো অবলা আছিল 7-11, 0-2 দিয়া আছে। প্রি অপারেশনাল স্টেজ যিটো অবলা আছিল 2-7 ইয়াৰ, 7-11 দিয়া আছে। সেন্সরি মটর স্টেজ যিটো অবলা আছিল 0-2 ইয়াৰ, 2-7 দিয়া আছে। আৰু শেষত যিটো দিয়া আছে ফর্মেল অপারেশনাল স্টেজ, এইটো 11 এণ্ড এবভ বুলি দিয়া আছে। গতিকে ডি অপশনটো শুদ্ধ উত্তর হব। শেষৰ প্ৰশ্নত সুধিছে যে ইগোচেণ্ট্ৰিজম ইজ এক্টিভ ইন হুইচ ষ্টেজ, অৰ্থাৎ কোনটো ষ্টেজত ইগোচেণ্ট্ৰিজম সক্ৰিয় থাকে বুলি চাৰিটা ষ্টেজ দিয়া আছে। ইগোচেণ্ট্ৰিজম যিটো আমি পাইছিলোঁ যে ল'ৰা ছোৱালীয়ে পৃথিৱীৰ সকলো বস্তু নিজৰ বুলি ভাবে, ল'ৰা ছোৱালীয়ে মাত্ৰ নিজৰ কথা ভাবে, নিজৰ বাদে একো চিনি নাপায়, বেলেগৰ মনোভাৱক দৃষ্টিভংগীক তেওঁলোকে গুৰুত্ব নিদিয়ে, মই ভাৱটোৱে আই যিটো থাকে সেইটোৱে সিহঁতে বেছি গুৰুত্ব প্ৰদান কৰে। গতিকে এই ইগোচেণ্ট্ৰিজমটো প্ৰি অপাৰেশ্যনেল ষ্টেজৰ এটা গুৰুত্বপূৰ্ণ লক্ষণ হয়। ইগোচেণ্ট্ৰিজম তেওঁলোকক প্ৰি অপাৰেশ্যনেল ষ্টেজত ইগোচেণ্ট্ৰিক হয়, তেওঁলোক আত্মকেন্দ্ৰিক হয় বুলি ক'ব বিচৰা হয়। গতিকে ইগোচেণ্ট্ৰিজম ইজ এক্টিভ ইন প্ৰি অপাৰেশ্যনেল ষ্টেজ। কিন্তু 2 নম্বৰ ষ্টেজত থকা যিটো ইগোচেণ্ট্ৰিজম থাকে সেইটো কংক্ৰিট অপাৰেশ্যনেল ষ্টেজত নাইকিয়া হৈ আকৌ ফৰ্মেল অপাৰেশ্যনেল ষ্টেজত এটা এডলচেণ্ট ইগোচেণ্ট্ৰিজম আকৌ আহে। সেই কথাও কিন্তু আমি জানি ৰখা দৰকাৰ যে ইগো এডলচেণ্ট ইগোচেণ্ট্ৰিজম এটা ফৰ্মেল অপাৰেশ্যনেল ষ্টেজত পুনৰ দেখিবলৈ পোৱা যায়। কিন্তু মুখ্যতঃ যিটো ইয়াত সুধিছে ইগোচেণ্ট্ৰিজম কোনটো ষ্টেজত এক্টিভ বুলি ক'লে, আমি প্ৰি অপাৰেশ্যনেল ষ্টেজ আমি কব লাগিব। গতিকে বন্ধুসকল, এয়া আছিল আমাৰ আজিৰ এই 10টা MCQs। যিহেতু জিন পিয়াজেৰ থিয়ৰিটো এটা দীঘল থিয়ৰি হয়, গতিকে ইয়াৰ ওপৰত অসংখ্য প্ৰশ্ন হ'ব। আৰু প্ৰশ্ন লৈ আমি আকৌ চেনেলটোত আহি আছোঁ।